বাকিটো সব ফেটি ফিনিশিং কৰিলো। এ এটা হৰছা দি তামোল পান 20 টকা দি দিবা। আমার মুখ তুললে বারে থপড়া গেটা হেল্ল' এভৰিৱান, কি খবৰ আপোনালোকৰ? আশা কৰোঁ আপোনালোক সকলো ভালে আছে বুলি। আৰু আজি জানেনে আপোনালোকৰ গাড়ীৰ পৰা ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ আৰু গৈ আছোঁ আজি বিহুবৰলৈ, আৰু বিহুবৰ ডেডী বজাৰলৈ গৈ আছোঁ। কিয় জানেনে? আজি এটা ঘৰতে আমি গোটেইখিনি মিলি বনভোজ কৰিছোঁ আৰু ৰাতি তাকো, সেইটো কাৰণে এতিয়া গৈ আছোঁ বিহুবৰ ডেডী বজাৰলৈ বজাৰ কৰিবৰ কাৰণে। পিকনিকৰ স্থলতেহে আচলতে মানে বজাৰ চজাৰ কৰা হৈছে, জানেনে আপোনালোকে? নহ'লে মোৰ বজাৰ চজাৰটো কৰা নহয়েই, সেইকাৰণে গৈছোঁ। আৰু তাত গৈ মেলি কিবা অকৰা কৰি টাইপৰ লাগিছে, কাৰণ মই এনেকৈ বজাৰৰ মাজত গৈ পেলাই বজাৰ কৰি পোৱাই নাইকিয়া। আপোনালোকৰ বাৰু এনেকৈ হয়নে জনাবচোন? এনেকৈ মই বজাৰ কোনোদিন কৰি পোৱা নাই, আৰু আপোনালোকেও দেখিছে কোনোদিনা এনেকুৱা ভিডিঅ' দিয়া নাই। আৰু আজিৰ ভিডিঅ'টো মই এইকাৰণেই দিছোঁ যে মই কোনোদিনাখন এনেকুৱা ভিডিঅ' বনোৱা নাই আৰু কৰা নাই। এতিয়া বনভোজৰ কাৰণে মানুহজন, মই আৰু ভণ্টি গৈ পেলাই এতিয়া বজাৰ কৰি আছোঁ ধুনীয়াকৈ। বিলাহী, পিঁয়াজ, তিঁয়হ, বেঙেনা, ধনিয়া, জলকীয়া, তামোল পাণ, নহৰু, আদা সকলোখিনি লৈ লৈছোঁ। আপোনালোকেতো জানেই ইমানখিনি বস্তুটো দৰকাৰ হয়েই, বিলাহী মেইন মাছৰ লগত খাবৰ কাৰণে। আৰু বনভোজ যিহেতু খাইছোঁ আৰু ঘৰৰ গোটেইখিনি, শাহুমা, মই, মোৰ দেৱৰ দুটা আৰু ভণ্টি দুজনী আছে, আৰু লগতে আমি গোটেইখিনি আৰু খুৰী দেদাহেঁতি। আৰু পাচলি লোৱা হৈ গ'ল, এতিয়া গৈ আছোঁ মাছ কিনিবৰ কাৰণে। ভণ্টিয়ে ভিডিঅ'টো বনাই দিছে আৰু মই কৰি আছোঁ আগে আগে। মই ওলোৱা নাই, হয়নে? মই ওলাই আছোঁ, মই অকণমান মানে পিছে পিছে গৈ আছোঁ আৰু এতিয়া গৈ আছোঁ এয়া মাছ ল'বৰ কাৰণে। পাতিছে আপোনাক এতিয়া আহি পাই গ'লোঁ ইয়াৰ মাছৰ জেগাত। মাছ কটাই আছোঁ, ৰৌ মাছ লৈছোঁ 1 কেজি। মানুহ আমি ঘৰৰকেইটাই, সেইকাৰণে আমাৰ 1 কেজি দি হৈ যায়। আৰু এফালে আহিলোঁ কটা ব্ৰইলাৰ ল'ব, নোপোৱাৰ কাৰণে গোটা এটাকৈ লোৱা হ'ল। এতিয়া আহিছোঁ হোটেললৈ, চাহ যিহেতু খাবই লাগিব ন, গধূলি সময় হয়, সেইকাৰণে চাহ খাবলৈ এতিয়া আহিলোঁ মিঠাই ল'বলৈ। মিঠাই নাই লোৱা কাৰণ মিঠাইটো খাবলৈ ইমানো মন নাযায়, চিঙৰাহে ল'লোঁ দেই। আৰু এতিয়া দোকানত সোমাইছোঁ ডিম ল'বৰ কাৰণে, ডিমৰ কাৰণে মানে কি ডিম নাপালোঁ ইয়াতে। আৰু এতিয়া সোমালোঁ মিঠাতেল মছলা সেইখিনি বজাৰ কৰি ল'ব। তাৰপিছত ঘৰ আহি পালোঁ, ঘৰ আহি পাই দেখিছোঁ খুৰীয়ে জুই জ্বলাই এয়া পূৰা ভাতখিনি পাতিয়ে দিলে, মোৰ কেলেনে ৰখি থকাই নাই। আৰু আমি এইফালে লৈ ল'লোঁ পাতি এখন, পাৰি তলতে বহি গোটেই পাচলিখিনি উলিয়াই লৈ কথা চথা পাতি পাতি পূৰা আমি কৰিলোঁ। খুব বেছি আমি ডান্স চান্স কৰি এনজয় কৰা নাই, ভিডিঅ'টো আপোনালোকে শেষত দেখিবই, কাৰণ ইমান উৎপাতো কৰা নাইকিয়া। আৰু ঠাণ্ডাত মাত্ৰ আমি জানুৱাৰী মাহটোত আমি একো খোৱা নাই, পিকনিক চিকনিক কৰা নাই, কাৰণে এইবাৰ এয়া ল'লোঁ। কাৰণ আমাৰ দাদাজনৰ মানে হাতখন ভাঙিছিলে ডিব্ৰুগড়ৰ পৰা আহি পাইছেহে, সেয়েহে এতিয়া ডিব্ৰুগড়ৰ পৰা আহি পোৱাৰ পাছত এতিয়া আমি, এইটো 25 তাৰিখৰ কথা হয়, 26 তাৰিখে আমি পিকনিক খোৱা নাই, 25 তাৰিখে ৰাতিহে খাইছোঁ। আৰু এইফালে কথা চথা পাতি এইফালে ইয়াত দেৱৰটোৱে গুচাই আছে কণী, মই ভাজি আছোঁ মাছ। কণী চনী বইল কৰি মেলি হৈ গ'ল, এতিয়া চাহৰ লগত যিহেতু খাবলৈ চাহ খোৱা হৈয়ে গ'ল আমাৰ। আৰু এইফালে ধেমালি চুপতি কৰি কৰি এইফালে ভাজি আছোঁ মাছ। আৰু এইফালে পিছফালে ছোৱালী আছে, এইফালে ভণ্টিহঁতে এইবোৰ কাটা কটা কৰি মেলি থৈছে। এইফালে তাৰ লগত মই লাগি লাগি ভিডিঅ'টো বনাই আছোঁ, সি কৈছে যে মোক নুলিয়াবা বুলি, এয়া তাৰ লগত লাগি লাগি পূৰাই কৰি আছোঁ। আৰু এইফালে খুৰীয়ে কাটি আছে আলু আৰু কিবা কিবি বকি আছে, এইফালে ভণ্টিয়ে ধনিয়া চিকুণা আছে, আৰু মই কি কৰিছোঁ ভিডিঅ' বনাই আছোঁ। মাছখিনি মই বাহিৰতে ফ্ৰাই কৰি আছিলোঁ, মাছখিনি ফ্ৰাই কৰি হৈ গ'ল, তাৰপিছত গুচি আহিলোঁ পাছফালে এটা চৌকাত। আৰু পাছফালে গ'লে গুচি আহিলোঁ, বহুত দেৰি হৈ গ'ল মানে, আচলতে ভৰিয়ে ব্ৰইলাৰ চইলাৰ চাফা তাফা কৰোঁতে মানে বহুত দেৰি হৈ গ'ল, সেইটো কাৰণে আহি পেলাই মই ইয়াতে মাছখিনি বনাই দিছোঁ পটাপট। পাছফালে গুচি আহিলোঁ, আগফালে মানে খুৰীয়ে বনাই আছে যে, সেইকাৰণে আগফালে বন্দী হৈ আছে, সেইকাৰণে মই গুচি আহিলোঁ পিছফালে। আহি মই মাছখিনি বনাই দিছোঁ, আৰু মাছখিনি বনাবলৈ বেছি সময় নালাগে, সেইকাৰণে মই আহিলোঁ। আহি মেলি ইয়াতে মাছখিনি পটককৈ বনাই দিছোঁ। আৰু এইফালে মোৰ মাছ বনোৱা হৈয়ে গ'ল, খুৰীৰ ব্ৰইলাৰ বনোৱা নোহোৱা আগতে মোৰ হৈ গ'ল। এইফালে বেঙেনা এটা পুৰিলোঁ, পুৰি পিঁয়াজ জলকীয়া ধনিয়া সকলোখিনি কাটি ৰেডি কৰি এতিয়া বেঙেনাটো ধুনীয়াকৈ বাকলিখিনি গুচাই আছোঁ। এইফালে চালাড অকণমানো বনালোঁ, এইফালে বিলাহী চাটনি, এইফালে বেঙেনা সনা, এইফালে পাপৰ, এইফালে কণী বইল, আৰু এইফালে চিকেনখিনি, আৰু এইফালে ভাত, এয়া খুৰী অথনিয়ে বনাই দিছিলে, আৰু এইফালে এইখিনি মাছখিনি।
গোটেখিনি বনোৱা হৈ গ'ল। এতিয়া আমি এয়া গোটেখিনিয়ে বহি কথা চথা পাতিছে সিহঁতে আৰু জুই চুই খুৱাই আছে আৰু মই মানে ঠিক কৰি আছোঁ খুৰিয়ে আৰু ময়ে মিলি। আৰু এইখিনি মোৰ মানে বেছিকৈ ভিডিঅ' চিডিঅ' কৰা হোৱাই নাই, বেছিকৈ কথা পতা হোৱা নাই ভিডিঅ'ত আপোনালোকৰ লগত, এনেকৈ ভিডিঅ' চিডিঅ' কৰিছোঁ আৰু এইফালে ৰেডিও কৰি আছোঁ আমি। এতিয়া মই লাগি গ'লোঁ ভাত বাঢ়ি দিবলৈ আৰু ভাত বাঢ়ি কেইটামানক দিলোঁৱে খাবলৈ। এইফালে ইয়া হয় শাহুমা, এইফালে ভণ্টি, সেইফালে মানুহজন, এইফালে দেৱৰজন আছে আৰু এইফালে দি দিছোঁ ছোৱালীক আৰু ধুমাধুম মই বাঢ়ি মেলি দি আছোঁ। ৰাতিৰ পৰা 11টা বাজিয়ে গৈছে খাওঁতে খাওঁতে আমি, আৰু এইফালে সিহঁতে এতিয়া খাই আছে। আমি দুজনী খুৰী আৰু মই আছোঁ। দাদা অথনিয়ে দৰৱ চব খাব লাগে যে খাই মেলি শুই গ'ল। আৰু এটা দেৱৰ আছে, সিও আগে খালে, খাই মেলি পেলাই সিহঁতি শুই আছে। আৰু এইফালে এয়া ককায়েকে ভনীয়েকৰ লগত অকণমান ধেমালি কৰি আছে, সঁচা নহয় দেই গাইছ। ককায়েক ভনীয়েকৰ কথা শুনিলে আপোনালোকে ককায়েকে কেনেকৈ ভনীয়েকৰ লগত লাগি থৈ দিছে। এতিয়া খুৰী আৰু মই বহিলোঁ খাবৰ কাৰণে আৰু খুৰী আৰু মই খাইছোঁ যদিও এইফালে পেক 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 কৰি আছোঁ। মোৰ আদতে আছে পেক পেক কৰি থকা, এইফালে খুৰীৰ লগত লাগি আছোঁ। মই খুৰীৰ লগত খুব বেছি লাগোঁ আৰু এইফালে খোৱা বোৱা হৈ গ'ল, বাকী যিখিনি আছিলে এইবোৰ চাফা তাফা কৰিলে আৰু এইবিলাক খুৰীয়ে ধুব আৰু ৰাতিপুৱাকৈ আমি গুচি আহিলোঁ আৰু অকণমান হাত চাত ধুৱাই মেলি ল'লোঁ। ঠাণ্ডা খুব লাগি আছে আৰু এইবোৰ খুৰীয়ে ক'লে মোক কৰিব নালাগে, যাগৈ ঘৰলৈ বহুত ৰাতি হৈ গৈছে বুলিকে, সেইকাৰণে গুচি আহিলোঁ আৰু।